মাজত এটা দিন বাকি 20 মে'ত দেশত পঞ্চম পৰ্যায়ৰ ভোট যুদ্ধ দেশৰ ছখন ৰাজ্য দুই কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49টা সমষ্টিত হ'ব ভোট যুদ্ধ বিহাৰৰ 5খন ঝাৰখণ্ডৰ 3 মহাৰাষ্ট্ৰৰ 13 উৰিষ্যাৰ 5 উত্তৰ প্ৰদেশৰ 14 পশ্চিমবংগৰ 7 জম্মু কাশ্মীৰ আৰু লাডাখৰ এখনকৈ আসনত হ'ব ভোট যুদ্ধ আৰু তাৰ বাবে আজি 5 বজাত অন্ত পৰিব প্ৰচাৰ অভিযানৰ জোৰদাৰ গতিত প্ৰচাৰ অভিযান আজি দিনটো দেখিবলৈ পোৱা হ'ল ষ্টাৰ কেম্পেইনাৰৰ ৰূপত কেইবাগৰাকীও হেভিৱেইট প্ৰাৰ্থীৰ অভিযান লগতে আন একাংশ নেতাৰ অভিযান অব্যাহত আছে 5 বজা পর্যন্ত এই অভিযান কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর এয়া বিশাল রোড শো আমি দেখাইছো কেইটামান মুহূর্ত বাকি আছে পঞ্চম পর্যায় নির্বাচনের প্রচার অভিযানের অন্ত পড়বলে আর তার পূর্বে এয়া জনসমুদ্র সৃষ্টি করে অমিত শাহে ভাগ লৈছে বিশাল রোড শোত সোমবারে অনুষ্ঠিত হব প্রথম পঞ্চম পর্যায়ের ভোট যুদ্ধ যত নাকি 695 গৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতা কৰিছে তাৰ ভিতৰত 82 গৰাকী আছে মহিলা প্ৰাৰ্থী এয়া আমেথিত প্ৰচাৰ অভিযান কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ আমেথিত এয়া প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিছে য'ত বিৰ্ডি বাট নোপোৱা পৰিৱেশ জনসমুদ্ৰৰ সৃষ্টি কৰি অমিত শ্বাহে এই বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰি নিৰ্বাচনী প্ৰচাৰ অভিযানৰ চমক দেখুৱাইছে 2019 চনত কংগ্ৰেছৰ দুৰ্গ কংগ্ৰেছৰ ভেটি উৎখাত কৰি স্মৃতি ইৰাণীয়ে দখল কৰিছিল আমেথি ৰাহুল গান্ধীৰ আমেথি দখল কৰি স্মৃতি ইৰাণীয়ে পুনৰবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে 2024 চনৰ নিৰ্বাচনত আৰু এইগৰাকী বিজেপিৰ হেভিৱেইট প্ৰাৰ্থীৰ হৈ প্ৰচাৰ অভিযানত নামিছে গৃহমন্ত্ৰী অমিত শ্বাহ আমেথিত আছে এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী কিশোৰী লাল শৰ্মা আজি পঞ্চম পৰ্যায়ৰ নিৰ্বাচনতে ভাগ্য নিৰ্ণয় হ'ব কেইবাগৰাকী হেভিৱেইট প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব ৰায়বেৰেলী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰাহুল গান্ধীৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত নামিছে বিজেপিৰ প্ৰাৰ্থী দিনেশ প্ৰতাপ সিং একেদৰে উত্তৰ প্ৰদেশৰ আমেথি সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী এয়া স্মৃতি ইৰাণীৰ হৈ প্ৰচাৰ অভিযান কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ স্মৃতি ইৰাণীৰ বিৰুদ্ধে আছে কংগ্ৰেছ প্ৰাৰ্থী কিশোৰী লাল শৰ্মা লক্ষ্ণৌ সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব বৰ্তমানৰ কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ ক্ৰমাগতভাৱে তৃতীয়বাৰৰ বাবে লক্ষ্ণৌ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে 72 বছৰীয়া বিজেপি নেতা তথা উত্তৰ প্ৰদেশৰ ভূতপূৰ্ব মুখ্যমন্ত্ৰী ৰাজনাথ সিঙে লক্ষ্ণৌ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিয়ে দেশৰ গৃহমন্ত্ৰী আৰু প্ৰতিৰক্ষা মন্ত্ৰীৰ দৰে গুৰুত্বপূৰ্ণ দায়িত্ব পালন কৰি অহা ৰাজনাথ সিঙৰ বিৰুদ্ধে আন 9গৰাকী প্ৰাৰ্থীৰ মাজত শক্তিশালী প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছে সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী ৰবিদাস মেহৰত্ৰা মেহৰত্ৰা 3বাৰৰ বিধায়ক ভাগ্য নিৰ্ণয় হ'ব মুম্বাই নৰ্থৰ বিজেপিৰ প্ৰাৰ্থী পীযুষ গোৱেল বিহাৰৰ হাজিপুৰ সমষ্টিৰ NDA তথা LJP নেতা চিৰাগ পাছোৱানৰ বিহাৰৰ চৰণ সমষ্টিত বিজেপিৰ প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী ৰাজীৱ প্ৰতাপ ৰুডীৰ বিৰুদ্ধে যুঁজ দিছে RJD নেতা ৰোহিণী আচাৰ্য জম্মু কাশ্মীৰৰ বাৰামুলা সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব ইণ্ডিয়া এলায়েন্সৰ নেতা তথা নেশ্যনেল কনফাৰেন্সৰ নেতা জম্মু কাশ্মীৰৰ ভূতপূৰ্ব মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লা ইতিমধ্যে আমি উল্লেখ কৰিছোঁ পঞ্চম পৰ্যায়তে ভাগ্য নিৰ্ণয় হ'ব কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ 2019 চনত গান্ধী পৰিয়ালৰ দুৰ্গস্বৰূপ উত্তৰ প্ৰদেশৰ আমেথি সমষ্টিত পৰাজয় বৰণ কৰাৰ পাছত এইবাৰ কংগ্ৰেছৰ আন এটা দুৰ্গ মাতৃৰ সমষ্টিত ৰায়বেৰেলীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে ৰাহুল গান্ধীয়ে 20 মে'ত আমেথি আৰু ৰায়বেৰেলীৰ দুয়োটা সমষ্টিতে হ'ব ভোটযুদ্ধ মনোনয়ন দাখিলৰ অন্তিম দিনা ৰায়বেৰেলী সমষ্টিত ৰাহুল গান্ধীক প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পাছৰে পৰা ৰাহুল গান্ধীৰ হৈ প্ৰচাৰত ব্যস্ত হৈছে কংগ্ৰেছ তথা ইণ্ডিয়া এলায়েন্সৰ নেতাসকল ৰাহুল ভগ্নী প্ৰিয়ংকা গান্ধীয়ে চলাইছে প্ৰচাৰ অভিযান লগতে প্ৰচাৰ চলাইছে সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ সিং যাদৱে লক্ষণীয়ভাৱে 2002 চনৰে পৰা ছোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰি অহা সমষ্টিটোৰ উত্তৰাধিকাৰী হ'ব বিচাৰিছে ৰাহুল গান্ধী লক্ষণীয়ভাৱে ৰায়বেৰেলীত বিজেপিৰ প্ৰাৰ্থী দিনেশ প্ৰতাপ সিং বিজেপি বিধায়িকা অদিতি সিঙৰ অসহযোগিতাৰ সন্মুখীন হোৱাৰো বাতৰি আহিছে বিধায়িকাগৰাকীয়ে প্ৰচাৰ সভাত ভাগ লোৱাৰ পৰা বিৰত আছে পূৰ্বৰ কংগ্ৰেছ নেত্ৰীগৰাকীয়ে বিজেপিত যোগদান কৰি 2022 চনৰ নিৰ্বাচনত জয়লাভ কৰিছে ৰায়বেৰেলীৰ বিজেপিৰ প্ৰাৰ্থী হিচাপে অদিতি সিঙৰ নাম উচ্চাৰিত হৈছে সমষ্টিটোত দিনেশ প্ৰতাপ সিঙক প্ৰাৰ্থিত্ব দিয়াৰ বাবে অদিতি সিঙে প্ৰচাৰত ভাগ নোলোৱাটোৱে বিজেপিক কিছু অসুবিধাত পেলাইছে ইপিনে আমেথি সমষ্টিত শক্তিশালী স্থিতিত আছে বিজেপিৰ প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে 2019 চনৰ নিৰ্বাচনত আমেথি সমষ্টিত কংগ্ৰেছ নেতা ৰাহুল গান্ধীক 55,000 ভোটত পৰাস্ত কৰিছে 2004 চনৰে পৰা ক্ৰমাগতভাৱে 2019 চন পৰ্যন্ত ৰাহুল গান্ধীৰ দখলত আছিল আমেথি
কাইলৈ বৰহাপাৰাত IPLৰ দ্বিতীয়খন মেচ অসম ক্ৰিকেট সন্থা ষ্টেডিয়ামত মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ। দ্বিতীয় শীৰ্ষস্থানত অক্ষুণ্ণ থাকিবলৈ বৰহাপাৰাত শীৰ্ষস্থানত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ সৈতে যুঁজ দিব ৰাজস্থান ৰয়েলছে। গুৱাহাটীৰ বাহৰপতা কলকাতা আৰু ৰাজস্থান দলে আজি বৰহাপাৰাত চলাব অনুশীলন। ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰিছে দুয়োটা দলে। 19 পইণ্টেৰে তালিকাৰ শীৰ্ষস্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টেৰে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ। স্থান দখলৰ বাবে কাইলৈ মেচখন ৰাজস্থান ৰয়েলছৰ বাবে অতি গুৰুত্বপূৰ্ণ, কিয়নো পইণ্ট তালিকাৰে দ্বিতীয় স্থানত থাকিলেও নেট ৰান ৰেটৰ ক্ষেত্ৰত আগবাঢ়ি আছে চেন্নাই ছুপাৰ কিংছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ। কলকাতা নাইট ৰাইডাৰ্ছ বৰ্তমান দুৰ্দান্ত ফৰ্মত থকাৰ বিপৰীতে বিস্ফোৰক আৰম্ভণি কৰিছিল যদিও ফৰ্মহীনত ভুগিছে ৰাজস্থান ৰয়েলছ। শেহতীয়াকৈ ধাৰাবাহিকভাৱে 4খন মেচত পৰাজয়ৰ সন্মুখীন হৈছে সঞ্জু ছেমছন বাহিনী। 13খন মেচ খেলা ৰাজস্থান ৰয়েলছে 8খনত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে মুঠ 5খন মেচত। ইপিনে 13খন মেচ খেলা কলকাতা নাইট ৰাইডাৰ্ছে 9খন মেচত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে 3খন মেচত। আনহাতে কলকাতা নাইট ৰাইডাৰ্ছ ৰাজস্থান ৰয়েলছৰ লগতে প্লে অফৰ বাবে যোগ্যতা অৰ্জন কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদে। প্লে অফত স্থান নিশ্চিত কৰাৰ পূৰ্ণ সম্ভাৱনা আছে চেন্নাই ছুপাৰ কিংছৰ। 21 মে'ত প্ৰথমখন প্লে অফ মেচ খেলিব কলকাতা নাইট ৰাইডাৰ্ছে, কিন্তু এতিয়াও চূড়ান্ত হোৱা নাই কলকাতাৰ লগত কোনে খেলিব প্লে অফ মেচ। 22 মে'ত দ্বিতীয়খন আৰু 24 মে'ত অনুষ্ঠিত হ'ব তৃতীয়খন প্লে অফ মেচ। 26 মে'ত অনুষ্ঠিত হ'ব চলিত IPLৰ ফাইনেল। আজি IPLৰ ছুপাৰ ছেটাৰডে মেচ বেংগালুৰুৰ এম চিন্নাস্বামী ষ্টেডিয়ামত মুখামুখি হ'ব চেন্নাই ছুপাৰ কিংছ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু। শীৰ্ষ চতুৰ্থ স্থান দখলৰ বাবে চেন্নাই আৰু বেংগালুৰুৰ বাবে আজিৰ খেলখন হ'ব অতি গুৰুত্বপূৰ্ণ। বৰ্তমান 14 পইণ্টেৰে তালিকাৰ চতুৰ্থ স্থানত আছে চেন্নাই ছুপাৰ কিংছ। চেন্নাই ছুপাৰ কিংছৰ নেট ৰান ৰেট হৈছে +0.528। 12 পইণ্টেৰে তালিকাৰ সপ্তম স্থানত আছে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু। RCBৰ নেট ৰান ৰেট হৈছে +0.387। 13খন খেলৰ 7খনত জয়লাভ কৰাৰ বিপৰীতে 6খনত পৰাস্ত হৈছে চেন্নাই ছুপাৰ কিংছ। বিপৰীতে 13খন মেচৰ 6খনত জয়লাভ কৰা ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু পৰাস্ত হৈছে 7খন মেচত। শেহতীয়া 5খন মেচৰ 3খনত জয়ী হোৱাৰ লগতে 2খন খেলত পৰাস্ত হৈছে CSK। আনহাতে শেহতীয়া 5খন মেচত ধাৰাবাহিকভাৱে জয়ৰ সোৱাদ লৈছে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে। ইতিমধ্যে চলিত IPLৰ প্লে অফত 3টাকৈ দল ক্ৰমে কলকাতা নাইট ৰাইডাৰ্ছ, ৰাজস্থান ৰয়েলছ, ছানৰাইজাৰ্ছ হায়দৰাবাদে স্থান নিশ্চিত কৰাৰ পিছত আজি চূড়ান্ত হ'ব প্লে অফত স্থান নিশ্চিত কৰা চতুৰ্থটো দল। কিন্তু কোনে প্লে অফত স্থান নিশ্চিত কৰিব, চেন্নাই ছুপাৰ কিংছ নে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু, তাক লৈ এতিয়া ক্ৰিকেট অনুৰাগীৰ মাজত চৰ্চা, কিয়নো আজি এফালে বিৰাট কোহলি আনফালে এম এছ ধোনী। পইণ্ট তালিকাৰ চতুৰ্থ স্থানত থকা চেন্নাই ছুপাৰ কিংছকো ফৰাই প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে যুঁজিব RCBয়ে। যদি আজিৰ খেলখনত প্ৰথমে বেট ধৰি ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে সৰ্বনিম্ন 2 ৰাণ সংগ্ৰহ কৰাৰ লগতে অতি কমেও 18 ৰাণত জয়লাভ কৰে অথবা দ্বিতীয় ইনিংছত 2 ৰাণৰ লক্ষ্য অনুসৰণ কৰি 18 অভাৰ 1 বলত জয়লাভ কৰে, তেন্তে পইণ্ট তালিকাত সপ্তম স্থানৰ পৰা চতুৰ্থ স্থানলৈ আহিব ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু। লগতে প্লে অফৰ বাবে যোগ্যতা অৰ্জন কৰা চতুৰ্থটো দল হ'ব ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু। আনহাতে আজিৰ মেচত RCBৰ বিৰুদ্ধে জয়ী হ'লেই প্লে অফত স্থান নিশ্চিত কৰিব পাৰিব চেন্নাই ছুপাৰ কিংছে। আনহাতে কাইলৈ গুৱাহাটীৰ বৰহাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব IPLৰ গুৰুত্বপূৰ্ণ মেচ। ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত অনুষ্ঠিত হ'বলগীয়া খেলখনক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মহানগৰ আৰক্ষী তথা প্ৰশাসনে। কাইলৈ IPLৰ সময়ত যান বাহন নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাই দিছে কেতবোৰ নিৰ্দেশনা। সন্ধিয়া 7:30 আৰম্ভ হ'বলগীয়া খেলৰ বাবে বিয়লি 3:30 ৰাষ্ট্ৰীয় ঘাইপথত বাণিজ্যিক কোনো ধৰণৰ গাড়ী চলাচল কৰিব নোৱাৰিব। আনহাতে বৰহাপাৰাৰ সমীপৰ সকলো পথত বিয়লি 3:30 পৰা বাণিজ্যিক বাহনসমূহৰ চলাচল বন্ধ থাকিব। কেৱল জৰুৰীকালীন সেৱাৰ বাহনহে চলিব পাৰিব। বিয়লি 4:30 খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খন গেট। 3,500 গাড়ীৰ পাৰ্কিঙৰ সুবিধা কৰা হৈছে। চম্পাৱতী খেলপথাৰ, দতালপাৰা, লুটুমা ফিল্ড, ৰলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰাখিব পাৰিব। মোবাইল ফোন আৰু পাৰ্চৰ বাহিৰে দৰ্শকে একো সামগ্ৰীয়ে ষ্টেডিয়ামলৈ নিব নোৱাৰিব।